Namaskar, it's about to studio Mabrianka. Kokrajhar Rokhi encounter, Kokrajhar Lang Sungot Potinikha Rokhi encounter, encounter Nihoto Hose Duzon, ULB Hodoiso, Nihoto Hodoiso Duzon Hose Kumar Brahmo Aru Zang Sar Musahari, Nihoto Dui Hodoiso Kokrajhar Bismuri Onsolo Don Dabi Jorita Hokar of Hizuk, Kokrajhar RNB Hospital of Roka Hose Tiamrita Duta, Uli Kose Pithok Boropumi Dabire Nutunkoi John Mohoisil, Hong Kot Hontur. Kokrajharত আৰক্ষী এনকাউণ্টাৰ কোকৰাজাৰৰ লাংসুঙত পটিনিখা আৰক্ষী এনকাউণ্টাৰ এনকাউণ্টাৰ নিহত হৈছে ইউএলবিৰ দুজন সদস্য কুমাৰ ব্ৰহ্ম আৰু জাংসা মুছাহৰী নামৰ দুজন সদস্য নিহত হৈছে নিহত দুই সদস্য কোকৰাজাৰৰ বিছমুৰি অঞ্চলত ধনদাবী জড়িত থকা অভিযোগ আহিছে কোকৰাজাৰৰ আৰএনবি হস্পিটেলত ৰখা হৈছে এতিয়া মৃতদেহটা উল্লেখ যে পৃথক বৰভূমিৰ দাবীৰে নতুনকৈ জন্ম হৈছিল সংগঠনটোৰ পৃথক বৰভূমি দামিৰে নতুনকৈ জন্ম হৈছিল সংগঠনটোৰ ইউএলবিৰ সদস্য দুজন ইউএলবিৰ সংগঠনৰ দুজন সদস্য আৰক্ষীৰ এনকাউণ্টাৰত নিহত হৈছে কুমাৰ ব্ৰহ্ম আৰু জাংসা মুছাহৰী নামৰ দুজন সদস্য নিহত হৈছে বৰ্তমান আৰএনবি হস্পিটেলত ৰখা হৈছে মৃতদেহটা পৃথক বৰোলেণ্ডৰ দাবিৰে নতুনকৈ জন্ম হৈছিল ইউএলবি নামৰ সংগঠনটো ধন দাবি ক্ষেত্ৰত জড়িত আছিল সদস্য দুজন আৰু কালি যোৱা কালি পুৱতি নিশা আৰক্ষীৰ এনকাউণ্টাৰত নিহত হয় দুইজন সদস্য বৰাকত উপস্থিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা দুদিনীয়া কাৰ্যসূচীৰে বৰাকৰ আৰএছএছৰ হেডকোৱাৰ্টাৰত হিমন্ত বিশ্ব শৰ্মা মিনি সচিব পসিবালৰ কামৰ অগ্ৰগতি বুজ লব মুখ্যমন্ত্ৰী গৰাকীয়ে সিলছৰ বাইপাছৰ কাম পৰিদৰ্শন কৰিব সিলছৰ ৰেড ক্ৰছৰ আধাৰশিলা স্থাপন কৰিব সিলছৰ মেডিকেল কলেজত 40 খন বিছনাযুক্ত আইসিইউ আৰু 20 খন হিহু আইসিইউ মুকলি কৰিব মুখ্যমন্ত্ৰী গৰাকীয়ে বিভিন্ন ভাষী সংগঠনৰ হৈতে আলোচনাটো মিলিত হ'ব কাইলৈ কেবাটাও কাৰ্যসূচীত ভাগ লব মুখ্যমন্ত্ৰী গৰাকীয়ে Drugs are bitter, Nagaon Aroki Kothor Sthiti Sattyo Rajyot Obyahoto Ase Drugs Sarbraha, Nagaon Jilar Rohar Sapormukh Rail Stationot Shukrobare Nikha Railway Surakkha Bahinie Brown Sugar Hoho Eta Drugs Sarbrahakarik Atok Koribole Hokkom Hoy. Sapormukh Railway Surakkha Bahinie Atok Kora Sarbrahakaritur Nam Hoise Sofikur Rahman. Railway Surakkha Bahinie Drugs Sarbrahakaritur Pora 2 Packet Brown Sugar Jabdo Korise. Railway Surakkha Bahinie Janibotiya Mote Dimapur Pora Drugs Kini Loi Railot Ahi Asil Sofikur Aru Gopon Hotor Khobor Labh Kori Sapormukh Stationot Namuti Railway সুরক্ষা বাহিনী আটক করে সফিকুরক জব্দ করা ব্রাউন সুগারখিনি পরিমাণ প্রায় 30 গ্রাম আর ইয়ার মূল্য প্রায় 5 লাখ টাকা ধৃত সফিকুরক ঘর রহার কোসবা থানার অন্তর্গত লুটুমারিত বলি জানিব পড়া গছে খবর পাইছিল যে মানুহ এজনে ট্রেনৰ পৰা ৰঙে দুৰ্গম স্পেশাল যিখন ট্রেন ডাউন ট্রেন কোন তাত আমি খবর পাইছিল মানুহ এজনে কিবা এটা বেগ মানে লবণী স্টেশন কোৰ্ট হৈ পেলাই দিছিল মানে দেউতা আমি মানুহজন ইয়াতে ধৰি দিলোঁ ধৰাৰ পিছত তেখেতক চাৰ্জ কৰাৰ পিছত পূৰা সুধা মেলাৰ পিছত ক'লে যে ড্ৰাগছ আছিলে লগত বুলি আমি তেখেতক লৈ গৈ পেলাই ট্ৰেক চাৰ্জ কৰিলোঁ ট্ৰেকৰ ওচৰত আমি বেগটো পালোঁ তেখেতে আইডেণ্টিফাই কৰিলে জাগাখিনি আৰু বেগৰ ভিতৰত আমি দুপেকেট ব্ৰাউন চাছপেক্টেড ব্ৰাউন চুগাৰ দুপেকেট পাইছোঁ আৰু নগৰ ডিবৰুগুৰিত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে দুৰ্ঘটনাত থিতাতে নিহত হৈছে দুজন যুৱক আহত হৈছে আন দুজন নিয়ন্ত্ৰণ হেৰুৱাই গছত খুন্দা মাৰে তীব্ৰবেগী বাহনখনে নগাঁও অভিমুখে আহি আছিল বাহনখন দুৰ্ঘটনাত থিতাতে নিহত হৈছে হিমাংশু কাকতি নামৰ যুৱকজন নিহত যুৱকজনৰ ঘৰ ডিব্ৰুগড়ত দুৰ্ঘটনাত নিহত আনজন যুৱক হৈছে ৰাধা গোবিন্দ বৰা চিকিৎসালয়লৈ নিয়াৰ পথতে মৃত্যু হয় পুৰণি গুদামৰ ৰাধা গোবিন্দ বৰাৰ গুৰুতৰভাৱে আহত মানৱজ্যোতি শইকীয়া আৰু চিনাচু আগৰৱালা আহত দুজনক উন্নত চিকিৎসাৰ বাবে গুৱাহাটীলৈ প্ৰেৰণ কৰা হৈছে
সমাগত শারদীয় দুর্গোৎসব দুর্গাপূজালয় সাজু হয়েছে উত্তর অসমৰ অন্যতম শক্তিপীঠ শ্রী শ্রী মা কল্যাণী দেৱালয়। শেহতীয়াকৈ প্রকাশ করা নতুন এসওপির পিছতে এতিয়া দুর্গোৎসব পালন কৰিবলৈ সাজু হৈছে গহপুরৰ অন্যতম শক্তিপীঠ শ্রী শ্রী মা কল্যাণী দেৱালয়। সম্পূর্ণ কোভিড প্রটোকল মানি অনুষ্ঠিতভাৱে এবাৰ কল্যাণী দেৱালয়ত অনুষ্ঠিত হব শারদীয় দুর্গোৎসব। যোৱা বছৰ কোভিডৰ জটিল পৰিস্থিতিৰ বাবে অনুষ্ঠিত হোৱা নাছিল দুর্গোৎসব, কিন্তু এইবাৰ চৰকাৰে দুর্গোৎসব পালন কৰিবলৈ অনুমতি দিয়াৰ পিছতে এতিয়া সাজু হৈ উঠিছে দেৱালয় পৰিচালনা কমিটিৰ লগতে পূজাৰীসকলো। উল্লেখ যে পূৰ্বৰ দৰে মা কল্যাণী দেৱালয়ত পৰম্পৰা অনুসৰি এইবাৰো মৌ হা পাৰ বলি বিধানৰ ব্যৱস্থা কৰা হৈছে। এই সন্দৰ্ভত পলাশ ফুকনৰ বিশেষ প্ৰতিবেদন। হয়, দুর্গোৎসব উদযাপনের সরকারে নতুন এসওপি জারি করার পাছতে গহপুরের ঐতিহ্যমণ্ডিত শ্রী শ্রী কল্যাণী দেৱালয় পূজা কমিটি কেনেদরে সাজু হয়েছে আমি জানিলে উপস্থিত হয়েছি শ্রী শ্রী মা কল্যাণী দেৱালয়ত। আর মূল সতীর্থই দেখাব এই মুহূর্ত এয়াই হয়েছে ঐতিহ্যমণ্ডিত শ্রী শ্রী মা কল্যাণী দেৱালয়। আর প্রতি বছরে ইয়াত আসলে উলহ মালরে দুর্গোৎসব হয় যদিও যাওয়া বছর হওয়া নাছিল কোভিড প্রটোকলের এইবার কেনেদরে আয়োজন চলিছে ইয়ার পূজারী আছে দাদা কোকসুন, যেহেতু আপনার মন্দির বিভাগে হাজার হাজার ভক্ত সমাগম ঘটে দুর্গোৎসব এবার যেহেতু কোভিড প্রটোকল আছে কেনেদরে আয়োজন চলিছে? আমার শ্রী শ্রী মা কল্যাণী দেৱালয় ইয়াত আমার প্রত্যেক বছরের দুর্গোৎসবের যে উদযাপন করা হয় যোৱা বছৰ কোভিড প্ৰটকলৰ কাৰণে আমি উদযাপন আমি ভালদৰে কৰিব নোৱাৰিলোঁ, ৰাইজৰ মনত অসন্তুষ্টি হৈ আছিলে। এইবাৰ যেতিয়া নতুন এছবি প্ৰকাশ পাইছে দুৰ্গোৎসৱ ভালকৈ পালন কৰিবলৈ দিছে, আমি চৰকাৰৰ এছবি পালন কৰি সেই নিয়ম অনুযায়ী আমি দুৰ্গোৎসৱ পালন কৰিম। আমাৰ সম্পাদক আছে, লগতে সম্পাদকে আমার সকল কথা বিবৃতি হয়। সম্পাদক আছে কল্যাণী দেৱালয়, কোকসুন আপনাদের কেনেদরে আয়োজন করেছে? যথেষ্ট ভক্ত সমাগম হব, এখানে কন্ট্রোল করা এক প্রকার আপনার অসুবিধা হয়ে পড়ব কারণ কোভিড প্রটোকল আছে, তার মাজত কেনেদরে? আমি জয় জয়তে নিউজ 18 চ্যানেলের জড়িয়ে সমগ্র অসমবাসীক আগন্তক শারদীয় দুর্গাপূজার শুভকামনা জ্ঞাপন করছো। যেহেতু আগন্তক দুর্গাপূজা ভাগ পাতিবর কারণে সরকারে যথেষ্টখানি নীতি নিয়ম বানি দিছে, সেই নীতি নিয়মখিনি সম্পূর্ণরূপে পালন করে আমি আগন্তক শারদীয় দুর্গাপূজা ভাগ আমি উদযাপন করবলে আমি প্রচেষ্টা চলাম, যাতে চেষ্টা করি যাতে যে সরকারের যে কোভিড প্রটোকলের যে নীতি নিয়ম সেইখানে যাতে কোনো ধরনের ভঙ্গ নকরাক যাতে আমি আগন্তক দুর্গাপূজা ভাগ আমি উদযাপন করব, তার আমি বিভিন্ন ধরনের আমার স্বেচ্ছাসেবী সেবকসকলক আমি নিয়োগ করিম যাতে তেওঁলোকৰ জৰিয়তে আমি আগন্তক দুর্গাপূজা ভাগ আমি সুচারুরূপে উদযাপন করব। যেহেতু ইয়াত বলি বিধানও হয় দুর্গোৎসব, এবার কেনেদরে আয়োজন চলিছে? বলি বিধানটো আমাৰ ইয়াতো প্রতি বছরে হয় আৰু পরম্পরাগতভাবে ইয়াত অতীজৰে পৰা বলি বিধান চলি আহিছে। এইবাৰো আমাৰ মহ বলির ইতিমধ্যে এভাগ মহ বলির আমাৰ ইয়াত যোগাযোগ হৈছে আৰু ছাগলী হাঁহ এইবিলাক তো আর বিভিন্ন ধরনের ব্যক্তিয়ে বা ধর্মপ্রাণ রাইজে লৈ আহে, তেওঁলোকৰ কোনো যোগাযোগের ব্যবস্থা না থাকে আর যিসকলে আনে আমার ইয়াতে বলি করে দিয়া হয়। নিশ্চয়কৈ আসলে এনেদরে দেখাবলৈ চেষ্টা করল গহপুরের ঐতিহ্যমণ্ডিত শ্রী শ্রী মা কল্যাণী দেৱালয়ত এবার দুর্গোৎসব কেনেদরে উদযাপন করব কারণ কোভিড প্রটোকলের মাজে এবার দুর্গোৎসব উদযাপন করব লাগিব। আর যেহেতু শ্রী শ্রী মা কল্যাণী দেৱালয়ত প্রতি বছরে বলি বিধানের কার্যসূচী চলি আহে আর এবারও সেয়া হব বলে উল্লেখ করেছে। আর এনেদরে এতিয়া কোভিড প্রটোকলের মাজতে সকলবিলাক নীতি নিয়ম মানি শারদীয় দুর্গোৎসবলৈ সাজু হয়েছে শ্রী শ্রী মা কল্যাণী দেৱালয় পরিচালনা সমিতি। প্রধানমন্ত্রী নদীর জন্মদিন উপলক্ষে গোয়ালপাড়া দুধনৈ ঐতিহ্যমণ্ডিত মা বনবাসী মন্দিরত বন্তি প্রজ্বলন রাজ্যিক বিজেপির। প্রধানমন্ত্রী মোদীর 100 সংখ্যক জন্মদিন উপলক্ষে রাজ্যিক বিজেপিয়ে পালন করব 20-দিনিয়া সেবা আর সমর্পণ অনুষ্ঠান। প্রধানমন্ত্রী মোদীর জনকল্যাণমূলক আঁচনি রাইজর মাজলৈ লৈ যোৱাৰ উদ্দেশ্যে এই কার্যসূচী গ্রহণ করা হয়েছে। সেবা আর সমর্পণ কার্যসূচীর অংশ হিসাবে গোয়ালপাড়া জেলা বিজেপিয়ে স্বচ্ছতার দিকত বিশেষ উদ্যোগ লওয়া বলে জানিবলৈ পৰা গৈছে। এই সন্দৰ্ভত অৰূপ নাথৰ বিশেষ প্রতিবেদন। সমগ্র দেশতে দেশের প্রধানমন্ত্রী নরেন্দ্র মোদীর যে জন্মদিন সেয়া 20-দিনিয়াকে উদযাপন করা দেখিলে পাওয়া গেছে। আর গোয়ালপাড়া জেলাতো গোয়ালপাড়া জেলার যে বিজেপি কর্মকর্তাসকল আছে তেখেতসকলে আজি যে দুধনৈ বনবাসী মন্দির আছে বনবাসী মন্দিরত এনে ধরনের চাকি জ্বলাই নরেন্দ্র মোদী ডাঙরিয়ার জন্মদিন পালন করেছে আর তেখেতর সুস্বাস্থ্য আর উজ্জ্বল ভবিষ্যৎ কামনা করে এনে ধরনের বিজেপি কর্মীসকলে নেতাকর্মীসকলে ইয়াতে মন্দির প্রাঙ্গণত চাকি জ্বলাই মঙ্গল কামনা করা দেখবলে পাওয়া গেছে। গতি মানে পোনে পোনে তখনকলে যাম যেহেতু রাজ্যিক বিজেপির সম্পাদিকা আমার লগত আছে তখনের জানিব বিচার কি কব বাইদ। আজি আমার দুধনৈর জাগ্রত মন্দির মা বনবাসীর পূজাস্থলীত আমি আহি উপস্থিত হয়েছো। আমার দেশের প্রধানমন্ত্রী মাননীয় নরেন্দ্র মোদী ডাঙরিয়ার আজি 71 সংখ্যক জন্মদিবস উপলক্ষে
আমি ইয়াতে জিলা বিষয়ববীয়া ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তা প্ৰমুখ্যে সমূহ ইয়াৰে যিখিনি আমাৰ মন্দিৰৰ বিষয়ববীয়া সকলেও উপস্থিত আছে। আজি তেখেতৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰি তেখেতৰ নামত আমি মাৰ শ্ৰীচৰণত আজি পূজা অৰ্চনা কৰিছোঁ। বিশ্বকৰ্মা পূজাৰ সন্ধিয়া যোৰহাটত গুলীচালনা, এন আৰ এল তেল ডিপুত সংঘটিত হয় গুলীচালনা ঘটনা। গুলী চলাই দুৰ্বৃত্তই লুটি নিলে তেল ডিপুৰ ধন। ঘটনাস্থলীত উপস্থিত হয় আৰক্ষী, আৰম্ভ কৰিছে তদন্ত। গুলীচালনাক কেন্দ্ৰ কৰি অঞ্চলজুৰি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। বাইক লেগে আয়া বোলা কি 300 কে তেল ডাল দো পালসার বাইক থা পুরানা বলা তো উসকে বাদ আমি তেল ডাল দিয়া তেল ডালনে কে বাদ তেল কমপ্লিট হয়ে নজর মে রখ দিয়া হ্যাঁ রখনে কে বাদ নজর রখনে কে বাদ মে উসনে পিস্তল লেগে সিধে ফায়ারিং কর দিয়া নিচে হ্যাঁ ফায়ারিং করনে কে বাদ আমকো পিস্তল দিকা বলতা হে জো জো ক্যাশ হে দে দো তো গুলি মার দে হ্যাঁ আমার পাশে জো ক্যাশ কাম ধর গিয়া আম জো ক্যাশ কাম উসকো হাম দে দিয়া ফির উসনে বাইক উনকো বাইক কে বাইপাস কি তরফ ভজন্ত বাইপাস কি তরফ हाँ लड़का देखने में कैसा था? लड़का मैं हल्का ज़्यादा पतला भी नहीं था, मोटा भी नहीं था, मीडियम क्लास का था और सवला था और माथे में जो चोटी बांध रखा था यहाँ पे। अच्छा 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 ठीक है। और पहनने में कैसा पहना था? पहने हुए तो ब्लैक कलर का मतलब कि टी शर्ट था और आर्मी लोग जो पैंट जो पहनता है वो आर्मी कलर का जो पैंट है वो पैंट था। কোভিড টিকাকৰণত ভাৰতৰ অভিলেখ। এদিনতে 2,60,00,000 কোভিড টিকাকৰণ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিন উপলক্ষে মেগা কোভিড টিকাকৰণ অভিযান চলাই কোভিড টিকাকৰণৰ অভিলেখ ৰচিলে ভাৰতে। অসমতো অভিলেখ গঢ়িলে। কোভিড প্ৰতিষেধক অভিযানে অসমত এদিনতে প্ৰায় 7,30,000 প্ৰতিষেধক প্ৰদান কৰা হয়। মেগা কোভিড টিকাকৰণক লৈ অসমবাসীৰ ব্যাপক সঁহাৰি। শুকুৰবাৰে ৰাজ্যত 7,29,774গৰাকী লোকে ললে কোভিডৰ টিকা। ৰাজ্যবাসী স্বাস্থ্যকৰ্মীলৈ ধন্যবাদ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ। সংখ্যালঘু অঞ্চলত টেট পৰীক্ষাৰ চেণ্টাৰ নথকাক লৈ বহু বিতৰ্ক সন্দৰ্ভত শিক্ষামন্ত্ৰী ডঃ অনুজ পেগুৱে স্পষ্ট কৰিছে নিজৰ স্থিতি। সেৱাৰ সুবিধা অসুবিধা চাইহে কেন্দ্ৰসমূহ ক'ত হ'ব নহ'ব সেই সিদ্ধান্ত লোৱা হৈছে। সংখ্যালঘু সংখ্যাগুৰুৰ কথা ইয়াত নাহে বুলি মন্তব্য কৰিছে শিক্ষামন্ত্ৰীগৰাকীয়ে। শুকুৰবাৰে সন্ধিয়া শিৱসাগৰত অনুষ্ঠিত বিজেপিৰ এখন সভাৰ পিছতেই সংবাদ মাধ্যমৰ আগত এই ভাষ্য প্ৰদান কৰে মন্ত্ৰীগৰাকীয়ে। তেওঁ লগতে কয় যে সংখ্যালঘু মানুহ সকলোতে আছে। টেট পৰীক্ষাটো স্বচ্ছভাৱে ভৱিষ্যৎ প্ৰজন্মৰ স্বাৰ্থ সুৰক্ষিতৰ কাৰণে উন্নত মানদণ্ড সম্পন্ন শিক্ষক নিযুক্তিৰ কাৰণেহে অনুষ্ঠিত কৰা এটা পৰীক্ষা। এই পৰীক্ষাত বেকড'ৰ পলিচি নাথাকে। আনহাতে পৰিস্থিতি ভাল হলে সকলো শ্ৰেণীৰ পাঠদান আৰম্ভ হ'ব বুলিও মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে। পৰ্যায়ক্ৰমে সকলো শ্ৰেণীৰ পাঠদান আৰম্ভ কৰা হ'ব। পৰিস্থিতি উন্নত হ'লে এল পি এম ইৰ পাঠদানো আৰম্ভ কৰা হ'ব। সকলো শিক্ষক শিক্ষয়িত্ৰীক মানসিকভাৱে প্ৰস্তুত থাকিবলৈও আহ্বান জনায় শিক্ষামন্ত্ৰীগৰাকীয়ে। এটা টেট পৰীক্ষাটো এটা খুব আমি স্বচ্ছভাৱে আমাৰ ভৱিষ্যত প্ৰজন্মৰ স্বাৰ্থ সুৰক্ষিত কৰাৰ কাৰণে উপযুক্ত মানদণ্ড সম্পন্ন শিক্ষক নিযুক্তিৰ কাৰণে অনুষ্ঠিত কৰা এটা পৰীক্ষা। ইয়াত সংখ্যালঘু সংখ্যাগুৰুৰ কথাটো নাহে, অন্য কথাবিলাক আনিব নালাগে। পৰীক্ষা দিয়ক, পৰীক্ষাৰ ভাল ফলাফল কৰক আৰু ইয়াততো আৰু বেলেগ কোনো বেকড'ৰ পলিচি নাথাকে। মহানগৰীৰ হাতগাঁৱত গজৰাজৰ মৰ্ণিং ৱাক। পুৱা হাতগাঁৱৰ বজাৰ এলেকালৈ ওলাই আহিল হাতী। আমচাং বনাঞ্চলৰ পৰা ওলাই আহিছিল হাতীটো। খাদ্যৰ সন্ধানত প্ৰায়ে হাতগাঁৱৰ বজাৰলৈ এনেদৰে ওলাই আহে হাতী। দৰঙৰ ঐতিহাসিক খটৰা সত্ৰৰ প্ৰতিষ্ঠা কালৰে পৰা পালন কৰি অহা হৈছে পাচেটি মহোৎসৱ। এইবাৰ অনুষ্ঠুপীয়াকৈ পালন কৰা হৈছে মহোৎসৱভাগ। পৰম্পৰা অনুসৰি বিভিন্ন কাৰ্যসূচীৰ লগতে মেলামুখী পৰিৱেশৰ লগতে শোভাযাত্ৰা কৰা হৈছিল, কিন্তু এইবাৰ তেনে পৰিৱেশ নাই, যাৰ কাৰণে বহু কাৰ্যসূচী বাতিল কৰিছে। তথাপিও এই বিশেষ দিনটোত সত্ৰত সেৱা ল'বলৈ ভিৰ কৰিছে
অগণন ভক্তই সত্ৰত সেৱা ল'বলৈ আহি নিচিঙা সোঁত দেখিবলৈ পোৱা গৈছে। এই সন্দৰ্ভত নৱজ্যোতি মহন্তৰ বিশেষ প্ৰতিবেদন। হয়, নিশ্চয়কৈ মই উপস্থিত আছোঁ ঐতিহ্যমণ্ডিত খটৰা সত্ৰত। আৰু এই খটৰা সত্ৰত পালন কৰা হৈছে 452 সংখ্যক পাচুতি মহোৎসৱ। আৰু পাচুতি মহোৎসৱ উপলক্ষে দেখিবলৈ পোৱা গৈছে ভিন্ন প্ৰান্তৰ পৰা ভক্তমান ৰাইজ সমবেত হৈছে। কাৰণ সৰবৰ দেখুৱাব খটৰা সত্ৰৰ দৃশ্য, যি খটৰা সত্ৰত প্ৰতি বছৰে 452 বছৰ ধৰি পালন কৰি অহা হৈছে এই পাচুতি মহোৎসৱ। বিগত বছৰ যি কৰোণা মহামাৰীৰ কাৰণে এই পাচুতি মহোৎসৱ বাতিল কৰা হৈছিলে, কিন্তু এইবছৰ কিছু সকাহ দিছে, কিছু নীতি নিয়মৰ মাজতে যি পাচুতি মহোৎসৱ পালন কৰা দেখিবলৈ পোৱা গৈছে। কাৰণ সৰবৰ মাজে দেখুৱাব ভিতৰৰ ভাগৰ দৃশ্য দেখুৱাব, আৰু বাহিৰত যি বিভিন্ন প্ৰান্তৰ পৰা ভক্তমান ৰাইজ সমবেত হৈছে আৰু মন্দিৰত আজিৰ দিনটোত সেৱা লৈছে। আমি কথা পাতিম পাচুতি মহোৎসৱ। আচলতে এইবাৰ 452 সংখ্যক পাচুতি মহোৎসৱ কেনেকৈ ধৰণে আয়োজন কৰা হৈছে? এইবেলি পাচুতি মহোৎসৱৰ যিটো আয়োজন সেইটো আমি অতি নিম্ন বুলি ক'ব লাগিলে। এইকাৰণেই সত্ৰখনৰ 452 বছৰ অতিক্ৰম হ'ল, আৰু আগতে এই উৎসৱভাগী 5 দিনীয়া পৰ্যন্ত হৈছিলে। অসমৰ বিভিন্ন জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা যথেষ্ট দৰ্শনাৰ্থী ভিৰ হৈছিলে, আৰু আমাৰ গ্ৰাম্যাঞ্চলৰ যিটো মানে আমাৰ খেতি বাতি যিটো হয়, বিশেষকৈ কৃষিজীৱী খেতিয়কসকলে গছপুলি, তামোলৰ পুলি, নাৰিকলৰ পুলি এইবোৰ ইয়াত বিক্ৰী কৰিছিল আৰু সেই বিনিময়ত ৰাইজে কিনি নি ৰুইছিল। কিন্তু যোৱাটো বছৰৰ পৰা এই বছৰলৈ আমি ক'ব লাগিব যে পৃথিৱীখনৰে জ্বৰ হোৱা বুলি আমি ক'ম, এটা বেমাৰ, মানুহ ওলাব নোৱাৰে, এই অৱস্থাটা হ'ল। হোৱাৰ পিছত অনুষ্ঠানবিলাকো বন্ধ হৈ গ'ল আৰু আমাৰো সত্ৰখনৰ বন্তি গৈছে, জ্বলি আছে নাম কীৰ্তনখিনি দি আমি সেইধৰণে ৰাখিলোঁ। আৰু যেতিয়া ক'ভিড প্ৰট'কলৰ এটা নিয়ম বান্ধি দিলে চৰকাৰে দৰ্শনাৰ্থীও আহিব পাৰে এটা নিৰ্দিষ্ট দূৰত্ব ৰক্ষা কৰি, ঠিক সেইভাগে আমাৰ অনুষ্ঠানভাগে চলি থাকিল। কিন্তু আহি আহি আমাৰ এই পাচুতি আগৰ মতে মহোৎসৱ এইবেলি কিন্তু পাচুতিহে পালিলোঁ আমি। আমি নৈমিত্তিক কাৰ্যসূচীৰে কালিৰ পৰা আৰম্ভ কৰিছোঁ, কালি সন্ধ্যা সময়ৰ পৰা আৰম্ভ হৈছে। সন্ধ্যা সময়ত আমাৰ ভক্তসকলৰ দ্বাৰা খোল বাদন আদিৰে আমাৰ বৰপুখুৰীৰ পৰা জল আনয়ন ব্যৱস্থাটো কৰা হৈছে। তাৰপিছতেই কাৰ্যসূচী মূলত একদম মানে কমাই মানে আগৰখিনিয়ে ৰখা হৈছে, কিন্তু আমি বাহ্যিকতা ৰখা নাই। হাজোৰ কোঁৱৰপুৰ বালাত 12 বছৰীয়া এগৰাকী কিশোৰীক যৌন নিৰ্যাতন চলাই আটক হৈছে 65 বছৰীয়া এজন লোক। মানৱ সমাজক লজানত কৰা আন এক জঘন্য ঘটনা পোহৰলৈ আহিছে তীৰ্থনগৰী হাজোত। হাজোৰ কোঁৱৰপুৰ বালাত সংঘটিত হৈছে এই ঘটনাটো। 65 বছৰীয়া এজন লোকৰ কামনাৰ বলি হৈছে এগৰাকী 12 বছৰীয়া কিশোৰী। ঘৰত কোনো নথকাৰ সুযোগ লৈ কিশোৰীগৰাকীক কোঁৱৰপুৰ বালা অঞ্চলৰ ছাইফত আলী নামৰ লোকজনে যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপিত হৈছে। তামোল খোৱাৰ চলেৰে ঘৰৰ ভিতৰত প্ৰৱেশ কৰি কিশোৰীগৰাকীক 65 বছৰীয়া এইটো লম্পতে ধৰ্ষণ কৰাৰ অভিযোগ উত্থাপন কৰিছে কিশোৰীগৰাকীৰ পৰিয়ালৰ লোকে। এই ঘটনা সংঘটিত কৰাৰ পিছতে ঘৰত কিশোৰীগৰাকীৰ মাতৃ উপস্থিত হৈ অভিযুক্ত ছাইফত আলীক কৰায়ত্ব কৰি পলোৱাৰ সময়তে চেক বুজি পলায়ন কৰে লম্পত ছাইফতে। এই ঘটনা সন্দৰ্ভত কিশোৰীগৰাকীৰ পৰিয়ালৰ লোকে হাজো আৰক্ষী থানাত এজাহাৰ দাখিল কৰাৰ পিছতে শুকুৰবাৰে নিশা অভিযুক্ত ছাইফত আলীক আটক কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে। এই ঘটনা সন্দৰ্ভত ইতিমধ্যে হাজো আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে। ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। ইমান ষ্ট্ৰং যে 20% কমকৈ লাগে, ষ্ট্ৰং আৰু বুধিয়।